ফ্ৰেন্ডছ ফাইনেলি মোৰ হাতত এটা মজা পাৰ্চেল আহি পৰিছে আৰু পাৰ্চেলটো হ'ল এইটো কি হয় এইটো আপোনালোকক গোটেইখিনি দেখাই আছো বাৰু আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব কি হয় এইটো কি মজাদাৰ পাৰ্চেল কি মানে ইম্পৰ্টেন্ট পাৰ্চেল হয় আপোনালোকৰ এই পাৰ্চেলটো ইম্পৰ্টেন্ট হ'ব পাৰে তো কি হয় এইটো আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি দেখাই আছো তো হেল্ল' ফ্ৰেন্ডছ নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs একদম দেখা পাইছে আপোনালোকে ফ্লিপকাৰ্টৰ পৰা আহিছে মইতো এতিয়ালৈকে আনবক্সিং কৰাই নাই মানে খোলাই নাই আপোনালোকৰ লগত ধুনীয়াকৈ আনবক্সিং কৰিম বুলি তো আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব বলক ফ্ৰেন্ডছ মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে লেটছ begin পাৰ্চেলটো কি হয় ধুনীয়াকৈ আপোনালোকক মই আনবক্সিং কৰি দেখাই আছো তো চাই থাকিব তো মোৰ এখন বিখ্যাত ডেগাৰ নহয় বাৰু এখন মোৰ পুৰা কিউট ডেগাৰ হয় এখন কিউট পুৰা একদম চাকু এইখনৰ লগত ধুনীয়াকৈ আনবক্সিং কৰি আছো ফ্ৰেন্ডছ বস্তুটো ধুনীয়াকৈ দেখাই আছো এইটো সেই বস্তু আৰু এইখন ইয়াৰ বিল এই হৈছে ফ্ৰেন্ডছ ইয়াৰ দাম আছে 4545 দেখো পাইছে 4545 আৰু এই বস্তুটো কি হয় ফ্ৰেন্ডছ এই যিটো পাৰ্চেল হয় এইখন এখন এক্সটাৰ্নেল হাৰ্ড ডিস্ক হয় আৰু এইখন হৈছে 1 TB এখন SDD হয় মানে ইয়াত মই যিবিলাক মই ভিডিঅ' বনাওঁ আপোনালোকে গম পায় মাজে মাজে যিবিলাক মই ইউটিউবৰ কাৰণে ভিডিঅ' বনাই থাকোঁ সেই ভিডিঅ'বিলাক মানে যদিও মোৰ এই মোবাইলটো আৰু মোৰ 256 GB মেমৰি আছে তথাপিও মানে বস্তুবিলাক ছেফটিৰ কাৰণে মানে ধুনীয়াকৈ মই এডিট কৰি বা বস্তুবিলাক ষ্ট'ৰ কৰাৰ কাৰণে এই বস্তুটো ললো মানে এখন বহুত বেছি ইম্পৰ্টেন্ট হৈছিল আৰু এখন মানে লগত লৈ ফুৰিবৰ কাৰণেও সুবিধা হ'ব লেপটপ বা কম্পিউটাৰ হ'লে লৈ ফুৰাত বা ক'ৰবাত গ'লে লৈ ফুৰাত দিগদাৰ হয় তো তাৰ কাৰণে মই এইখন পাৰ্চেছ কৰি ললো আৰু এইখন মানে মোবাইলতো ছাপোৰ্ট কৰিব মোবাইলতো মই ধুনীয়াকৈ ইউজ কৰি বস্তুবিলাক ষ্ট'ৰ কৰি ৰাখিব পাৰিম তো এইটো এতিয়া ধুনীয়াকৈ খুলি দেখাই আছো এইখন দেখিব পাইছে Seagateৰ হয় এইখন 1 TB HDD এইখন মানে বহুত কেইটা ভিডিঅ' মই একেলগে ধুনীয়াকৈ ষ্ট'ৰ কৰি ৰাখিব পাৰিম এতিয়া এইটো খোলা যাব কোনফালে এইফালে খুলি দিছো খোল যা বহুত পেকিং দিছে এইটো ফ্ৰেন্ডছ ইয়াৰ লগত কি দিছে বাক্সাটোৰ ভিতৰতো একোৱে নাই আৰু ইয়াতে একো নাই এইখন খালি এখন বিলখন দিছে এইখন লগত মেইন মালটো দিছে কিবা কিবি এইবিলাক আমাৰ Seagateৰ এইবিলাক নথিপত্ৰ এইবিলাক আমাৰ মেনুৱেল কিবা কিবি আছে এইবিলাক আমাক দৰকাৰ নাই বাৰু বৰ্তমান পিছত লগা হ'লে চাই ল'ম থৈ দিছোঁ ছাইডত আৰু এইখন আল্ট্ৰা টাচ আৰু এইখন মানে পাছৱৰ্ড প্ৰটেকশ্যন হয় বেকআপ মানে ইয়াৰ মোৰ ভিডিঅ'বিলাক বা কিবা যিকোনো বস্তু যদি ইয়াত ষ্ট'ৰ কৰি ৰাখোঁ সেইবিলাক যদি মোৰ কিবা কাৰণত যদি বেয়া হৈ যায় মানে আকৌ ৰিকভাৰ কৰাৰ কাৰণেও সুবিধা আছে এইটো বেকআপ দি থ'ব পাৰে মানে এইখন মানে আল্ট্ৰা টাচ পাছৱৰ্ড প্ৰটেক্টেড হয় USB-C এডাপ্টাৰ ইনক্লুডেড এইবিলাক কিবা কিবি আছে বাৰু এইখন এতিয়া মেইন বস্তুটো খুলি আছোঁ ধুনীয়াকৈ পেকিং কৰি দিছে মই ভাবাতকৈ বহুত সৰু মই বহুত বেছি ডাঙৰ বুলি ভাবি আছিলোঁ এইখন মানে মজা একদম এইখনতে ইমান দাম 5000 প্ৰায় 1 TBৰ হয় ইমান দাম এইখনে বাপৰে ধুনীয়া এটা হাৰ্ড ডিস্ক হয় লগত ইয়াতে দিছে এডাল কেবল দিছে এডাল কি হয় USB হয় আৰু লগতে এইফালে ইয়াত লগাব লাগিব লগতে এইটো এটা টাইপ চিৰ কানেক্টৰ এটা দিছে এইটো টাইপ চি টু USB তো ফ্ৰেন্ডছ দেখিব পাইছে যিটো মই এইখনে হ'ল সেইখন হাৰ্ড ডিস্ক যিখন 1 TB Seagateৰ 1 TB হাৰ্ড ডিস্ক তো এইখন মোৰ বহুত বেছি ইম্পৰ্টেন্ট হৈছিল তাৰ কাৰণে লৈ থলো মানে যদিও মানে মোবাইলটোত বহুত বেছি ষ্ট'ৰ আছে তথাপিও মানে কিছুমান পাৰ্চনেল ডাটা ধুনীয়াকৈ ছেফটি কৰি ৰাখিবৰ কাৰণে মানে ধুনীয়াকৈ প্ৰটেকশ্যন দি ৰাখিবৰ কাৰণে মই এইখন ধুনীয়াকৈ লৈ ল'লোঁ এতিয়া এইখন যিখন মোৰ হাৰ্ড ডিস্ক হয় এইখন মই আপোনালোকক ধুনীয়াকৈ মোবাইলতো কানেক্ট কৰি দেখাই আছোঁ এইখন এইটো USB যিটো ইফালে USB আছে ইফালে টাইপ চি হয় এইটো মই ইফালে লগাই দিছোঁ লগাই আপোনালোকক মোবাইলতো মানে লাইভ প্ৰুফ দেখাই আছোঁ মানে ধুনীয়াকৈ মোবাইলতো যে এইখন ছাপোৰ্ট কৰে বহুতে মানে মোবাইলত ছাপোৰ্ট কৰে নে নকৰে বুলি সন্দেহ কৰি থাকেতো তো এইফালে এইটো আছে এইফালে এইটো ধুনীয়াকৈ লগাই দিছোঁ লগাই এই যিটো মোবাইল হয় মোৰ মোবাইলৰ এইফালে এইটো টাইপ চি হয় এটা ধুনীয়াকৈ লগাই দিম মজাকৈ লগাই দিছোঁ দেখা পাইছে পুৰা আহি গৈছে অট'মেটিক
এইফালে মোৰ এইটো 256 GB টো বাৰু মোবাইলৰ এইটো ফোন ষ্ট'ৰেজ লগতে এইফালে চাওক আপোনালোকে OTG বুলি আছে এইফালে OTG 1000 GB অফ 1000 GB অলপ মানে ইউজ কৰা নাই যিহেতু এটা দেখো পাইছে এইবিলাক ফল্ডাৰবিলাক আহি গৈছে মজা একদম ইফালে ইয়াতো লাইট জ্বলিছে আৰু ইয়াত পুৰা যিহেতু ফেন চেন থাকে ন ইয়াতে ফেন পুৰা চলি আছে ইয়াত ফু কৰি মজা একদম মই ভাবিছিলোঁ বহুত বেছি ডাঙৰ হয় কিন্তু এইখন দেখা গৈছে মানি বেগটোতকৈও সৰু মানে হাতৰ মুঠিতে থাকে এইখনে আছিল হাৰ্ড ডিস্কখন আৰু এডাল হৈছে ইয়াৰ যিডাল কেবল কিবা কিবি বিলাক দিছে তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিল ধুনীয়াকৈ আপোনালোকক মোৰ যিখন হাৰ্ড ডিস্ক হয় সেইখন অকণমান আনবক্সিং কৰি দেখুৱাৰ কাৰণে আপোনালোকক চেষ্টা কৰিলোঁ তো আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তো আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই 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 ফ্ৰেণ্ডছ বাই বাই